dia e imona di tu matemo gon protidin protidi havame tu mare kota ke. Oh, moise ki damkol bhabi aso. Iba hobo buli ami bhoy khai thakim etu nokoru hetu nokoru ji hoy gol hoy gol ji hobo ami homor logot milai jam tar milai jam definitely khale chia hoy thake na khale hoy thake মানে মোর বহুত বেশি প্রিয় হয়তো আজীবন প্রিয় হয়ে থাকিব তেতিয়া নাই আচ্ছা এই যে আপনি মোক বিচাৰিছে যে মোক সিলেক্ট কৰিছে সেইখিনিৰ কাৰণে হয়তো আজি মই মানে এইখিনি জায়গা পাইছো বহুদিন বকুলৰ কোন পোৱা নাই বহুদিন বকুলৰ মালা কথা নাই বকুল তলত বহি বহুদিন বালিহৰ হজা হোৱা নাই বহুদিন বকুলৰ কোন পোৱা নাই বহুদিন বকুলৰ মালা গথা নাই ককটেইল শ্ব'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমাৰ অতিথি হৈছে ছয়গাঁৱৰ মিনাক্ষী মিনাক্ষী পোনপ্ৰথমতে তোমাক আমাৰ টক ট্ৰেভেল শ্ব'লৈ বহুত বহুত স্বাগতম জনাইছোঁ ধন্যবাদ যিহেতু তুমি বহুত ব্যস্ততাত থকা কিন্তু তাৰপিছতে যে আমাৰ শ্ব'লৈ আহিলা তাৰ কাৰণে তোমাক অশেষ ধন্যবাদ যিহেতু আমি গৈও থাকিম কথাও পাতিম গতিকে গৈ থাকোঁ নেকি বৰ্তমান কিহত ব্যস্ত হৈ আছা সেইটো অলপ কৈ দিবা নেকি ব্যস্ত মানে মই এতিয়া ছয়গাঁৱৰ এই এন জি অ' যে গ্ৰামীণ চাহাৰা গ্ৰামীণ চাহাৰাৰ আণ্ডাৰতে ডিজিটেল লিটাৰেচি বুলি এটা প্ৰজেক্ট নতুনকৈ আহিছে এইটোত মই জইন কৰিছোঁ এই থ্ৰী মান্থছ হৈ গ'ল আৰু জাষ্ট 1 তাৰিখে 3 মান্থছ হৈ গৈছে তাতে কাম কৰি আছোঁ আৰু সৰু সুৰাকৈ তাত কাম কৰাৰ উপৰিও আজি বিশেষ কাৰণ এটাত মানে বহুতখিনি কথা জানিবৰ কাৰণে তোমাক মাতি লৈ আহিছোঁ প্ৰথমতে হৈছে তুমি ভাল নৃত্য কৰা নৃত্য মানে ইমান বেছি ভাল নৃত্য নকৰোঁ আচলতে মই নৃত্য সেনেকৈ শিকা নাই ক'ৰবাত কেনেবাকৈ কিবা অকণমান প্ৰয়োজন হ'লে এই আৰু কোনোবাই শিকাই দিলে এনেকৈ চলি গৈ আছে আৰু এনেকৈ আৰম্ভণিটো কৰিব লাগিছিলে আৰম্ভণি বুলি ক'বলৈ গ'লে মোৰ সৰুৰে পৰা আচলতে এইটো দিশত সাংস্কৃতিক দিশটোত মানে সেনেকুৱা একোৱেই নাছিলে কিন্তু ক্লাছ 8-9 মানৰ পৰা মানে ঘৰত মানে খুৰীমাক যেতিয়া পালোঁ খুৰীমাই মানে মাজে মাজে এই চিৰিয়েলবিলাক চাই পেলাই মই মানে মিমিক্ৰি কৰা বুলি যে কয় সেনেকুৱাকে মই মিমিক্ৰি কৰি থাকো তাৰপিছত তেওঁ মানে কয় ইমান ধুনীয়া এনেকুৱা এনেকুৱা কৰি থাক তই তই এইবিলাক ট্ৰাই কৰিব পাৰা আৰু আগুৱাবি নেকি তই এইবিলাক ট্ৰাই কৰিলে মই তাৰপিছত নিজে নিজে মনত আহে সেনেকৈ মানে উৎসাহ এটা পাইছিলোঁ কিন্তু ধৰক সুবিধা পোৱা নাছিলোঁ সেনেকুৱাকৈ আৰু মোৰ আগৰ পৰাই এইমটো এনেকুৱা হয় মই মানে এয়া টিচিং লাইনটো অকণমান বেছি ভাল পাইছিলোঁ কিন্তু এই লাইনটো মানে হবি বুলি যে কয় অকণমান কৰি ভাল পাইছিলোঁ কিন্তু এনেকুৱা সুবিধা ক'তো পোৱা নাছিলোঁ তাৰপিছত আহি কলেজত মানে আহি পেলাই এনেকৈ আমাৰ নৱাগত আদৰণি সভায়ে হওক বা ইউথ ফেষ্টিভেলত আমাৰ যে কলেজৰ ফালৰ পৰা কম্পিটিশ্যনবিলাকত যায় ছয়গাঁও কলেজৰ পৰা এনেকৈ তেতিয়া মানে কি হয় অকণমান সুবিধা পালোঁ কোনোবাই কোনোবাই অকণমান আগভাগ ল'বৰ কাৰণে সুবিধাও দিলে সেনেকেই যাত্ৰাটো অকণমান যেন আৰম্ভ হ'ল কিন্তু এনেকুৱা নহয় যে এই মানে এতিয়া পেচা হৈছে অভিনয়টো সেনেকুৱা নহয় কিন্তু সুবিধা পালে ধৰক কৰিছোঁ যিহেতু কৰি ভাল পাওঁ আৰু মই ৰিচেণ্টলি এটা কথা গম পালোঁ তুমি কিবা চিৰিয়েলত মানে কি যোৱাৰ কিবা যো জা কৰিছা নে চলি আছে কিবা তেনেকুৱা চিৰিয়েল মানে এয়া হেৰি যো জা মানে সুবিধা কি হ'ল মই আচলতে বেকৰ কাম বেছি কৰিছিলোঁ দেই অন কেমেৰাতকে বেকৰ কাম বেকৰ কামেৰে মানে ষ্টাৰ্ট কৰিছিলোঁ মই মোৰ তাৰপিছত এনেকে এদিন আমাৰ মানে তুৰাত এটা মিউজিক ভিডিঅ'ৰ শ্বুট এটা আছিল থাকোঁতে মানে তাত মই মিৰ্জাৰ অনুপ্ৰাজ বুলি দাদা ডিৰেকশ্যন কৰে আচলতে তেওঁৰ লগত মানে তালৈকে গ'লোঁ যাওঁতে তাৰ পৰা আহোঁতে হঠাৎ আকৌ এটা ফোন আহিল এয়া পলাশবাৰীৰ কৌশিক নাথ বুলি দাদাজন কৌশিক নাথ দাদা তেওঁ মানে ফোন কৰিলে মিনাক্ষী এনেকুৱা এনেকুৱা চিৰিয়েল এখনত এনেকে এনেকে তোমাৰ কথা ভাবিছিলোঁ কি কৰিবা হ'বনে তাৰপিছত তেওঁ পাৰিলে ভাল আছিল মানে ভাল সুবিধা যিহেতু এনেকে বুলি ক'লে ময়ো তাৰপিছত আৰু মই মানে কি সুবিধা পাইছো যেতিয়া আৰু নেহেৰাও যিহেতু সুবিধাটো বিচাৰিয়ে থাকো ভাল লগা কাম তাৰপিছত মই অ বুলি ক'লো সেনেকে তাৰপিছত এনেকে গ'লোৱেই আৰু তাৰপিছত 3-4 দিনমান শ্বুট হ'ল চাগে তাৰপিছত কেতিয়াবা নাইটো হ'ল কেতিয়াবা ডে হ'ল এনেকে কৰি পেলাই বেছি দীঘলীয়া নাছিল 1 সপ্তাহৰ
আছিল মানে সাতটা মান এপিসোড আছিল আৰু এনেকে এনকে টিভি এখন টেলিকাস্ট হৈছিল কৈছে ন নিজৰা বুলি আচ্ছা আচ্ছা হেখনে হেখনে তাৰ পিছত তাৰে আগত ডিডি নিউজত এখন হৈছিল কিন্তু মই মানে একেবাৰে সৰু কেৰেক্টাৰ এটা আছিল আচ্ছা আচ্ছা ডিডি নিউজত এইটো এই প্ৰশান্ত দাই কৰিছিলে আমতলাৰ আমতলা জিয়া কৰি এখিনিৰে তুমাকিনি মই একজিক না জানো আৰু আমি নেকি ঘৰ কোন কোন আছে মোৰ ঘৰত মানে মা দেউতা আইতা হৰু খুৰা মই এনেকে আমি এতিয়া হেৰি আছিল বা দুজনী আছিল দাদা এজন আছিল বা দুজনী বিয়া হ'ল দাদাটো গুৱাহাটীতে তেওঁ তাতেই কাম কৰে মানে তাতেই থাকে আৰু মাজুৱা চলি থাকে এনেকে মই একেবাৰে সৰু তুমি একেবাৰে সৰু মই একেবাৰে সৰু ডাঙৰ বুলি হয়তো সেইখিনি হয় মানে ঘৰত কেতিয়াবা এইবিলাক লাইনত আহিলে অকমান জানেই নহয় অকমান দেৰি হয় কেতিয়াবা সময়ৰ মানে ইমান এটা হেৰি নাথাকে কেতিয়াবা দেৰি হৈ যায় সেইটো কাৰণে কেতিয়াবা বাইদেউহঁতে কিবা কিবি কৈছিল ইমান দেৰি হয় সেনেকে বুলি কাৰণটো যদি কৈছো তাৰপিছত আৰু ইমান দেৰি হয় এনেকে কিছুমানক ধৰক আহি পোৱাৰ লগে লগে গালি পাৰিব কিবা কৰিব মানে নেক্সট ডে যোৱাৰ কাৰণে মানে সুধিব যেন ভয় লগা হৈ থাকে সেনেকুৱা নহয় আৰু আগদিনাখন যদি কিবা কাৰণত দেৰিও হৈছে মাক ধুনীয়াকে বুজাই দিলে তেওঁ বুজি পাইছে আৰু তুমি যেহেতু কৈছা যে কেতিয়াবা ৰাতিও হয় ৰাতিও শ্বুটিং থাকে কেতিয়াবা ঘৰলৈ আহোঁতে বা মানে কেতিয়াবা ৰাস্তাত কেতিয়াবা কিবা বিপদৰ সন্মুখীন হৈছিলে নেকি যিহেতু ছোৱালী মানুহ ৰাতি অকলে মানে আহিব লাগিলে কেতিয়াবা তেনেকুৱা বিপদৰ সন্মুখীন কেতিয়াবা হোৱা যায় তোমাৰ তেনেকুৱা হৈছিলে নেকি কেতিয়াবা বিপদ মানে সেনেকুৱা ভয় লাগিছিল নেকি এনেকুৱা ভয়টো অকণমান থাকে মানে কেতিয়াবা কি হয় আমাৰ অচিনাকি মানুহ এজনৰ লগতো আহিবলগীয়া হয় যদি মানে মই নিজে মানে অহাৰ ব্যৱস্থাটো যদি নাথাকে তেতিয়াহ'লে কি হয় কোনোবা দাদা খুৰা যি পাওঁ আৰু সেনেকে তেওঁলোকে আহিব মানে সুবিধাটো কৰি দিয়ে ন কোনোবাৰ লগত আহিব লগা হ'লে অকণমান অকণমান ভয় থাকে কিন্তু সেনেকুৱাকে বিপদটো আজিলৈকে হোৱা নাই বাৰু আৰু বেছিভাগ মানে মই কি কৰোঁ নিজৰ ঘৰৰ মানুহৰ লগতে অহা যোৱা কৰা হয় কিন্তু কি হয় জানেই ন এই লাইনটোত অকণমান গ'লে মোৰ বাৰু এইটো পেচা নহয় ভাল লাগে কাৰণে কৰিছোঁ ভাল লাগে কাৰণে কৰিছোঁ সুবিধা পালে কৰোঁ আৰু আমাৰ ইয়াতে আৰু সাংস্কৃতিক দিশটোত ইমান আগবঢ়াও নহয় এনেকে য'ত পাৰিছোঁ কৰিছোঁ কেতিয়াবা কি হয় গধূলি মই আধৰা কৰিছিলো কথাখিনি মানে ৰাতি আমাৰ কি হয় নাইট শ্বুট থাকিলে ধৰক বেলেগ বেলেগ মানুহ থাকে ন শ্বুটত ক'ৰবাত দূৰৰ পৰা অহাখিনি ধৰক অলপ সোনকালে কৰি দিয়ে আমি আৰু ওচৰৰ বুলি এনেকে অলপ মিলাই পেলাই অলপ দেৰিকে কৰি দিব যেন সেনেকুৱা হয় আহি পাওঁতে কেতিয়াবা বাৰটাও বাজি যায় বাৰটা বাজি গ'লে মানে কি হয় কোনোবাই থব আহিলে ধৰক ৰাস্তাত গাড়ীৰ পৰা নামিলো এই কোনোবা এজনে দেখি পালে নহয় সেই দেখি পোৱাৰ পিছত মানে সেই সৰু কথাটোৱে ডাঙৰ ইচ্ছু হৈ যায় আৰু এই এনেকে কোনোবাখিনিত মনটো অকমান ডাউন হৈ পেলাই এই নকৰোৱে নেকি সুবিধা পালেও মানে কিছুমান ক্ষেত্ৰত ধৰক গাঁৱৰ মানুহৰ মানে বেছি হয় ন ঘৰৰ মানুহতকে মানে বেছি তেওঁলোকে টেনচন লয় যেনিবা মই তোমাক এটা কুৱেশ্চন মানে সুধিব বিচাৰিছো যেতিয়া তুমি এইখিনি কথা কলাই বৰ্তমান সকলে ধৰা এনেকুৱা নহয় যে দিনতে চব কাম থাকে ৰাতিৰ কামো থাকে ৰাতিও ছোৱালীখিনি এঠাইৰ পৰা আন ঠাইত যাব লগা হয় তেনেকুৱা ক্ষেত্ৰত ছোৱালী এজনী কিমান সুৰক্ষিত বুলি তুমি ভাবা তোমাৰ মানে অভিমত মই জানিব বিচাৰিছো সুৰক্ষিত মানে বৰ্তমান পৰিস্থিতিততো যিমানেই মানে আগুৱাই গৈ আছো আমি সিমানেই আমাৰ ভয়াৱহ হৈ গৈ আছে ওলাব লাগিলে ভয় লাগে মানে আমাৰ মাজতেই মানে আমি আমি ওলাই আহো ৰাতি ওলাই আহিলে আমি নিজৰ মনটোত ভয় ভয়কে লৈ আহো কিয় ভয় ভয়কে আহো আমি আহো নিজৰ জেগাত ঘূৰি আছো আমি নিজৰ ফ্ৰীডমটো লৈ আহোচোন কোনে কি কৰিব কোনোবাই কিবা কৰিব তাৰে মাজত আৰু যিজনে একেবাৰে আমাক মাৰু কাটো বুলি আহে তেওঁতো আৰু বহুত বেছি প্লেন কৰি আহিব সেইটোৰ পৰা মানে আমি সাৱধান হৈও নোৱাৰিম আৰু
মোর ব্যক্তিগত জীবনৰ কথা এটা এই যে কালচাৰেল লাইনটো কোনবাখিনিত মই এতিয়া যেন কৰবাত এটা সুবিধা পাইও মই অকণমান পিছু হুকাই যাওঁ কিয় জানেনে আমি যেতিয়া ছোৱালীখিনি ঘৰৰ পৰা ওলাই আহোঁ সবৰে চিন্তা থাকে আমিও মানে এনেকুৱা নহয় যে ঘৰৰ পৰা ওলাই আহিছোঁ মানে বহুত একেবাৰে উৰাই ফুৰিছোঁ এনেকুৱা নহয় ঘৰখনৰ পৰা ওলাই যোৱাৰ পিছত আমাৰো এটা চিন্তা থাকে তো আমি নিজক বচাই কেনেকৈ ৰাখিব লাগিব নিজে কেনেকৈ ছেভ হৈ ৰাখিব চলিব লাগিব মানুহৰ লগত সেইখিনি বস্তু আমি জানো কিন্তু কিছুমান ক্ষেত্ৰত কি হয় আমাৰ মানে এই জানেই ন ওচৰ চুবুৰীয়াৰ পৰা আদি কৰি বা আমাৰ লগত যিখিনি মানুহ সংস্পৰ্শত থাকে কিছুমান মানুহে এনেকুৱা ধৰণৰ মন্তব্য দিয়ে যে আমি ওলাই পেলাই ক'ত কি কৰিছোঁ মানে মা দেউতাহঁতক যেনিবা ক'ৰবাখিনি টানা দিয়া বুলি যে কয় ক'ৰবাত মানে সুবিধা পালেই টানা দিয়ে এই ক'ত কি ঘূৰি ফুৰে কিন্তু ক'ত কি ঘূৰি ফুৰিছোঁ ইমান আমিওতো নিজে সৰুকৈ হ'লেও কাম এটা কৰি আছোঁ তাৰ মাজতো সময় মিলাই পেলাই ভাল পাওঁ কাৰণে য'ত সুবিধা পাইছোঁ এনেকুৱা নহয় সেই কামটো কৰি আছোঁ সুবিধা পালে কৰিব চেষ্টা কৰিছোঁ কিন্তু মই নাজানো তেওঁলোকে জ্বলি পেলাই সেইটো কৰি কয়নে নে আচলতে আমাৰ কিবা বেয়া চিন্তি পেলাই কয় তেওঁ বেয়া চিন্তি পেলাই সেইটো আচলতে কৰিব নালাগে মানুহ এজনক মানে বিচাৰ কৰিব লাগে প্ৰথমতে আচলতে ওলাই কিয় গৈছে কি কাৰণত ইমান দেৰি হ'ল নিজৰ ল'ৰা ছোৱালী থাকে তেওঁলোকে মানে নিজে চিন্তা কৰি চাই পেলাই কমেণ্ট দিব লাগে আৰু সেই কমেণ্টবিলাকৰ পৰা কি হয় আমাৰ মানে নিজক কোৱালৈকে আমি বেছি আমি উৰাই দিব পাৰোঁ কিন্তু মা দেউতাৰ সন্মুখত যেতিয়া মানে ক'ব এই ইমান ৰাতিকে কৰপেৰে আহে কৰপেৰে নামে সেনেকুৱা ধৰণৰ মন্তব্য দিলে এই মা দেউতাক কোৱাৰ পিছত মানে আমাৰ কি হয় অলপ গাত লাগে তেতিয়া মা দেউতাও কিবা এটা কোৱাৰ লগে লগে মানে আমি অলপমান পিছু কি যাওঁ পিছফালে যে টানি ডিমটিভেট হয় সেইটো কৰিব নালাগে আচলতে মই ৰিকুৱেষ্ট কৰিছোঁ সেইবিলাক মানে নকৰিব আচলতে আমি বহুত ল'ৰা ছোৱালীক দেখো ইয়াতে মানে নাইট ডিউটিৰ কাৰণে গাড়ী ৰখি থাকে গতিকে তেওঁলোকে কুৱেশ্যন কৰিব নেকি যে ক'ত যায় ক'ত ক'ৰ পৰা আহে একচুৱেলি আমি আমাৰ নিজে কি কৰি আছো সেইটোৰ ফালে লক্ষ্য কৰিব লাগে আনে কি কৰি আছে সেইটো ফালে যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে আমি আগবাঢ়ি যাব নোৱাৰিম একচুৱেলি তেনেকুৱা হৈছে ভাল লাগিল তুমি কথাখিনি জনাৰ কাৰণে কোৱাচোন আৰু মানে এই যে এটা এটা হেৰি লৈ ন কালচাৰেল লাইনত জড়িত মানে মানুহজনৰ স্বভাৱ বেয়া চৰিত্ৰ বেয়া এনেকুৱা ধৰণৰ কিছুমান এটা মানে চলি আছে ট্ৰেণ্ড এটা চলি আছে বেলেগ বেলেগ হেৰিত আমি দেখি আছোঁ মানে ডাঙৰ ডাঙৰ মানুহৰ ইণ্টাৰভিউটো দেখি আছোঁ যে এই মানে কালচাৰেল লাইনটোৰ লগত জড়িত হৈ আছে মানে তেওঁলোকৰ চৰিত্ৰ বেয়া কেনেকৈ হয় দুই এজন মানুহৰ কাৰণে সেই লাইনটোৰ থকা গোটেইখিনি মানুহ চৰিত্ৰহীন হয়নে স্বভাৱখিনি বেয়া হয়নে মোৰ লগত লাষ্ট ইঞ্চিডেণ্ট এটা হৈছে মানে মই এনেকুৱাকৈ কিছুমান কুৱেশ্যন কৰিছে মোৰ সংস্পৰ্শত থকা মানুহ এজনক মই ইমান ৰাতিলৈকে কি কৰোঁ তেওঁক মানে মই উত্তৰটো দিব বিচাৰিছোঁ ইমান ৰাতিলৈকে কি কৰোঁ মোৰ অফিচ ছুটি হয় 5:30 বজাত তাৰপিছত আমাৰ নিজৰ ব্যক্তিগত কাম কিছুমান থাকে সেই ব্যক্তিগত কাম কৰিব কিন্তু এইটো নহয় যে আমি ওলাই আহিছো মানে আমি কিবা বেয়া কাম কৰিছো ঘূৰি ফুৰিছো এইটো নহয় এনেকুৱাকে কিছুমান ক্ষেত্ৰত বান্ধ খুৱাই দিছে মানে নিজৰ মোৰ যে নিজৰ চৰিত্ৰটো বেয়া আচলতে মই নিজক কুৱেশ্যন কৰো মই কৰিলো কি মই কৰিলো কি সেই অকণমান দেৰিকে ঘৰটো গৈ পোৱাটোৱে মোৰ মানে কিবা ডাঙৰ অপৰাধ হ'ল নেকি আচলতে মোক সুধক তেওঁ কিয় মোৰ দেৰি হ'ল কিন্তু বেলেগক যদি যাই পেলাই মোৰ কোনোবা ৰিলেটিভক সুধিব তাইৰ ক'ত ইমান দেৰি হয় এনেকুৱা হৈছে কিছুমান ক্ষেত্ৰত আমি মানে এতিয়া এনেকুৱা হৈছো এজন যদি পাৰ্চেলাৰ গৈ আমাক পাৰ্চেলটোও দিয়ে তাৰমানে কোনোবা এজন বেলেগ মানুহক লগ কৰিলো আমি সেনেকুৱা ধৰণৰ মন্তব্য তো আমি এই লাইনটোৰ লগত জড়িত হৈ নিজকে কোনোবাখিনিত মানে এই কিয় কৰিলো নকৰা হ'লে কিজানি এই বদনামটো নাপালো হয় সেনেকুৱা অনুভৱ হয় কিন্তু আৰু ইয়াৰ পৰা ডিমটিভেটো হোৱা যায় ডিমটিভেটটো বহুত বেছি ডিমটিভেট হয় সেই কথাখিনিৰ পৰা তাকে আৰু সেনেকুৱা নকৰক বিভিন্ন ধৰণৰ তেওঁলোকৰ বিভিন্ন ধৰণৰ বেয়া বেয়া মন্তব্যই আচলতে বহুতো হাৰ্ট কৰিব পাৰে আমিতো হাৰ্ট হয় লগতে মা দেউতাহঁতো হাৰ্ট হয় আৰু মা দেউতা হাৰ্ট হ'লে তাৰপিছত মানে তাতকৈ বেছি আৰু আমি বেছি মানে তেওঁলোকৰ মানে তেওঁলোকে যে হাৰ্ট হৈছে সেইখিনি দেখি আৰু আমি বহুত বেছি পিছুৱাই যাওঁ পিছুৱাই যাব লগা ঠিকে কৈছা আৰু মানে কি সমাজত এই মানুহখিনি যদি
যিখিনি প্ৰকৰ মানুহৰ কথা কৈছা তুমি তেওঁলোকে যদি ভাল হয় বিশ্ব সমাজখন ভাল হ'ব বুলি মই ভাবো বহুদিন বকুলৰ মালা কথা